মেচ কছাৰীক স্বায়ত্ত শাসনৰ দাবীত মেচ কছাৰী জাতীয় পৰিষদৰ নাজিৰাত সংবাদ মেল। আগন্তুক নিৰ্বাচনত মেচ কছাৰীয়ে গ্ৰহণ কৰিব নিৰ্ণায়ক ভূমিকা। যোৱা 7 অক্টোবৰ 2020 তাৰিখে সৰ্বানন্দ সোণোৱাল চৰকাৰে কেবিনেটত মেচ জনগোষ্ঠীয়ে দীৰ্ঘদিনে দাবী কৰি অহা মেচ স্বায়ত্তশাসিত পৰিষদ ঘোষণা নকৰাত মেচ কছাৰী জাতীয় সংগঠনসমূহে তীব্র ক্ষোভ প্ৰকাশ কৰিছে। সোণোৱাল মন্ত্ৰীসভাৰ কেবিনেটত সিদ্ধান্তৰ লগতে BTRৰ বাহিৰৰ বড়োসকলক বড়ো কছাৰী অটনমাস কল্যাণ পৰিষদ গঠন কৰিলে অৰ্থাৎ অতি পুৰণি জনগোষ্ঠী মেচ জনগোষ্ঠীক দীৰ্ঘদিন দাবী কৰি অহাৰ পাছতো আৰু বাৰে বাৰে স্বায়ত্ত শাসন প্ৰদান কৰাৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়াই ইয়াৰ অব্যাখ্যা কৰিলে। কেৱল ৰাজনৈতিক স্বাৰ্থত এটা জনগোষ্ঠীৰ মাজতে BTR অটনমাস কাউন্সিল দি থাকিব পাৰে, অৰ্থাৎ বৃহৎ জনগোষ্ঠীৰ মাজত অস্তিত্বত ককবকাই থকা সাংস্কৃতিবান সৰু জনগোষ্ঠীবোৰক নিশ্চিহ্ন কৰি তোলাৰ প্ৰয়াস কৰিছে। যিবিলাক জনগোষ্ঠীৰ কেতিয়াও কোনোকালে MP, MLA, জনপ্ৰতিনিধি, ডাঙৰ আমোলা বিষয়া হোৱা নাই, ভৱিষ্যতেও হোৱাৰ আশা নাই, সেই জনগোষ্ঠীসমূহক ৰাজনৈতিক সুৰক্ষাৰ বাবে জাতিটোৰ উন্নয়ন স্বাৰ্থত স্বায়ত্ত শাসনৰ দৰে সাংবিধানিক ব্যৱস্থাৰে সুৰক্ষা দিবৰ ব্যৱস্থা নকৰি MP, MLA, আমোলা বিষয়া, নিকায়, নিগম আদি সকলোতে দপদপাই থকা জনগোষ্ঠীসমূহকে বাৰে বাৰে ৰাজনৈতিক সুৰক্ষা দি আহিছে, অৰ্থাৎ পাবলগীয়াবোৰক বঞ্চিত কৰি আহিছে। জাতি মাটি ভেটি সুৰক্ষা দিম কোৱা BJP চৰকাৰে নিঃকটীয়া ভূমি সন্থান আগ্ৰাসনৰ ফলত সৰু হৈ পৰা জনগোষ্ঠীসমূহক ৰক্ষা কৰিব, কিন্তু ছবিবোৰ ওলোটা হ'ল। ধনীৰ বাবে ভোটৰ অংকৰ বাবে চৰকাৰ ই প্ৰতিফলিত হৈ পৰিছে। 2019 বৰ্ষৰ 25 জানুৱাৰীত জাতীয় পৰিষদৰ এটা সজাতি দলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী, জনজাতি উন্নয়ন মন্ত্ৰী চন্দ্ৰন ব্ৰহ্মৰ লগত সৌহাৰ্দ্যমূলক আলোচনাত বহিছিল। তেতিয়া চৰকাৰে প্ৰতিশ্ৰুতি দিয়াৰ স্বত্তেও আজি পৰ্যন্ত যতি হৈ ৰ'ল। অহা শীতকালীন অধিৱেশনৰ পূৰ্বে সুকীয়া স্বায়ত্ত শাসন প্ৰদান নকৰিলে অসমত বসবাস কৰা মেচসকলে, অৰ্থাৎ শদিয়াৰ পৰা ধুবুৰীলৈ বিস্তৃত হৈ থকা মেচসকলে 2021 চনৰ নিৰ্বাচনত নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব। অন্যথাই ৰাজ্যজুৰি প্ৰতিবাদৰ হুংকাৰ প্ৰদান কৰে সংবাদ মেলত। পাৰ্থপ্ৰতিম বৰুৱাৰ ৰিপৰ্ট, পাটকাই টিভি। অসমৰ ভূমিপুত্ৰ, একমাত্ৰ ভূমিপুত্ৰ মেচ কছাৰীসকলৰ 2000 চনৰ 25 ফেব্ৰুৱাৰী জন্মগ্ৰহণ কৰা এই মেচ জনগোষ্ঠীটোৱে আজি পৰ্যন্ত আমি আমাৰ যিটো প্ৰাপ্য স্বায়ত্ত শাসনৰ প্ৰাপ্য আমি সেইদিনাখনৰ পৰা আমি প্ৰতিবাদ কৰি আহিছোঁ আৰু ডিমাণ্ড প্ৰাপ্যৰ কাৰণে আমি লাগি আছোঁ। হ'লেও আমাক ইমান বছৰ হৈ যোৱাৰ পাছতো মাজতে ডেভেলপমেণ্ট কাউন্সিল চৰকাৰে দিছিলে যদিও, কিন্তু এতিয়া ডেভেলপমেণ্ট কাউন্সিলৰ অকমান্য কৰি থৈছে। তেওঁলোকে যিখিনি দিবলগীয়া আছে পইচা পাতি সেইখিনি তেওঁলোকে নিজৰ হাতত ৰাখিছে, খৰচ কৰিবলৈ সুবিধা দিয়া নাই। যে কি নহওক, ডেভেলপমেণ্ট কাউন্সিলৰ বাদে আমাৰ যিটো ন্যায্য প্ৰাপ্ত, যিহেতু আমি 7 নম্বৰ ভাৰতীয় সংবিধানৰ অনুচ্ছেদত সংবিধান প্ৰদত্ত হৈও আজি পৰ্যন্ত আমাৰ যিটো ডিউ, যিটো প্ৰাপ্য, সেই প্ৰাপ্যৰ পৰা আমি বঞ্চিত হৈছোঁ। যোৱাকালি অসম চৰকাৰে কেবিনেটত BTAD-ৰ আউট অফ BTAD-ৰ যিসকল বড়ো তেখেতসকলক স্বায়ত্ত শাসন প্ৰদান কৰিছে, যিহেতু তেওঁ BTAD গোটেই মানুহখিনি BRT-ৰ লগত যিখিনি চামিল কৰিলেই, কৰাৰ পাছতো তেওঁলোকক এবৰ্ড যিটো BTC তাৰ মানুহখিনিক আজি তেওঁলোকৰ নিজা মানুহ বুলিয়ে ভাবিয়েই হয়তো চাগে স্বায়ত্ত শাসন প্ৰদান কৰিছে, যিহেতু তেওঁলোকে সংবিধানৰ গণ্ডিত নাছিলে। ঠিক তেনেকৈ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ছাৰেও তেখেতসকলৰ এলেকাৰ তিতাবৰ সমষ্টিৰ যিখিনি এলেকাৰ আছিলে ঠেঙাল কছাৰীসকলক, তেখেতসকলকো স্বায়ত্ত শাসন প্ৰদান কৰিলে। আমি কিন্তু ঠেঙালসকলক দিয়াৰ কাৰণে আমি কেতিয়াও প্ৰতিবাদ কৰা নাই, বা বাকীসকলক দিয়াৰ কাৰণেও আমি প্ৰতিবাদ কৰা নাই। আৰু 6 জনগোষ্ঠীবিলাকৰ এতিয়া 3টা জনগোষ্ঠীক দিছে, 6 জনগোষ্ঠীকৰণ দিলে, তাতো আমি বাধা প্ৰদান কৰা নাই। যিহেতু প্ৰকৃততে যিখিনি প্ৰাপ্য, যি জনগোষ্ঠীয়ে নহওক, সেই প্ৰাপ্যটো যদি অসম চৰকাৰে তথা ভাৰত চৰকাৰে দিব পাৰে, তাত আমাৰ একো মনোমালিন্য নাই বা প্ৰতিবাদ নাই। কিন্তু এট দ্য ছেম টাইম আমাৰ যিটো ডিউ, সেই ডিউটো আমি কিয় প্ৰাপ্তি হ'ব পৰা নাই, আজি বৰ দুখৰ কথা। সেইকাৰণে যোৱাকালি তেখেতসকলক যিটো প্ৰদান কৰিলে, আমি শীতকালীন অধিৱেশনৰ আগে আগে যদি আমাৰ স্বায়ত্ত শাসনটো অসম চৰকাৰ তথা ভাৰত চৰকাৰে যদি আমাক প্ৰদান নকৰে, তেতিয়াহ'লে 2021ৰ যিখিনি সংবিধান মানে বিধানসভাৰ ইলেকশ্যন আহি আছে, সেই ইলেকশ্যনত শদিয়াৰ পৰা ধুবুলি থকা মেচসকলে তাত কিন্তু নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব। নিৰ্বাচন বৰ্জনৰ কথাটো আমি কোৱা নাই, আমি নিৰ্বাচন কেতিয়াও বৰ্জন নকৰোঁ, কিন্তু নিৰ্ণায়ক ভূমিকা, আমি ভোট কাক দিব লাগে সেইটোহে আমি নিৰ্ণয় কৰিম, আমি বৰ্জন নকৰোঁ। বৰ্জন কৰা মানে আমি নিজেই তললৈ নামি অহা, আমি বৰ্জন নকৰোঁ কেতিয়াও, আমি সোনকালে আমি নিৰ্বাচনত আমি সক্ৰিয়ভাৱে গ্ৰহণ কৰিম। কিন্তু ভোটটো আমাৰ যিটো প্ৰাপ্যটোৰ কাৰণে কাক দিলে হ'ব, যি চৰকাৰে নাহক লাগে, সেই প্ৰতিনিধিসকলে যদি আমাক আশ্বাস দিয়ে, হয় কংগ্ৰেছ হওক, হয় AD-ID হওক, হয় মানে BJP হওক, যেই নহওক লাগে, যিসকলে আহি আমাক ক'বই নিৰ্বাচনৰ আগত যে আপোনালোকৰ প্ৰাপ্যটো আমি দিম, কিন্তু এনেকৈ দিলে নহ'ব, লিখিতভাৱে তেওঁলোকে যদি দিয়ে, তেতিয়াহ'লে আমি সেইসকলক আমি নিৰ্বাচনত জিকাই ল'ব লাগে।